কবলৈ বেলেগকৈ প্ৰয়োজন নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই শিলচৰৰ পৰা যি টুইট কৰিছিলে সেই টুইটৰ পিছত এই গাড়ীখন মই যিখন গাড়ীত আছো সেইখন আজি অসমবাসীয়ে বা ভাৰতবাসীয়ে জানে এইখন এটা ৰিমডেল হয় Lamborghini CR20 এটা বা কৰসা Lamborghini কৰসাৰ ৰিমডেল হয় ৰাতিপুৱা শিলচৰৰ পৰা ওলাইছিলে নুৰুদ্দিন নহয় জানো নাম নুৰুল হক এই গাড়ীখন জিগৰাকী ব্যক্তিয়ে বনাইছিলে নুৰুল হক মোৰ কাষতে আছে নুৰুল হক সো নুৰুল হকে ৰাতিপুৱা এইখন গাড়ী বৰাকভেলি শিলচৰ মানে কৰিমগঞ্জৰ পৰা ওলাইছিলে ভাঙাৰ পৰা গুৱাহাটীৰ উদ্দেশ্যে এটা বিশেষ কাৰণে যিটো গাড়ীত এই বৰ্তমান এই গাড়ীত মই আছো বা অকণমান দেৰি চলাবলৈ আজি মই এটা সুযোগ পাইছো এই গাড়ীখন কাইলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা ডক্টৰ হিমন্ত বিশ্ব শর্মাক নুৰুল হকে উপহাৰ স্বৰূপে দিব একেবাৰে গাড়ীখন দি দিব হিমন্ত বিশ্ব শর্মাক ৰিমডেল কৰিছিলে Lamborghini CR20 আমাৰ হতে প্ৰথমে গাড়ীখনৰ শব্দ শুনা শব্দটোৱে গম পাই যে Lamborghini শব্দ আৰু দ্বিতীয় কথাটো হল এই ইয়াৰ যি বিশেষত্ব সেইটো হল দৰজাটো দৰজাখন আপোনাৰ খুলিলে এনেকুৱাকে দেউকাৰ নিচিনাকে ওপৰলৈ উঠি যায় উঠি যোৱাৰ পিছত নামিব লাগে আমাৰ মোৰ সৈতে নুৰুল হক ডাঙৰীয়া আছে মই গাড়ীখনৰ ষ্টাৰ্টটো বন্ধ কৰি দিওঁ লাইটটো বন্ধ কৰি দিওঁ হয় নুৰুল ভাই হিন্দী মে পুছনা হোগা অসমীয়া বয়স হৈছে বঢ়িয়া কথাটো হল আমি সেইদিনাখন টুইট দেখিছিলোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই টুইট কৰিছিলে যে মই চাউণ্ড ছিষ্টেমটো বন্ধ কৰিব পাৰিম বছ মুখ্যমন্ত্ৰী ডাঙৰীয়াই টুইট কৰিছিলে যে তেখেতে আপোনাৰ গাড়ীখন আপুনি তেখেতক দেখুৱাইছিলে তেখেত গাড়ীখন দেখি কিন্তু তেখেত খুব আপ্লুত হৈছে লগতে টুইটো কৰিছিলে আৰু আজি গাড়ীখন লৈ আপুনি গুৱাহাটী অভিমুখে আহিছে প্ৰথমে গাড়ীখন গুৱাহাটীলৈ কিয় লৈ আহিছে চিএম ছাৰক দিবলৈ চিএম ছাৰক সেইদিনাখন আমাক কৈছিলে গুৱাহাটীত লৈ আহিবলৈ তো আজি আমি লৈ আহিলো ৰাতিপুৱা ওলাইছিলো 7:30 বজাত তো এতিয়াও পুঞ্চা নাই কালি দিম চিএম ছাৰক এইটো কালি আপুনি উপহাৰ হিচাপে দি দিব একেবাৰে দি দিব এইটো আমি বানাওঁতে মানে কৈছিলোঁ এইটো আমি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা ছাৰক আমি খুব বেছি ভাল পাওঁ সেইটো মনৰ পৰা ভাল পাওঁ মুখৰ এনে কোৱা নহয় সঁচাকেই ভাল পাওঁ সেইটো কাৰণে ছাৰৰ কাৰণে এইটো আমি বনাইছিলোঁ আৰু আমাৰ বানাওঁতে 4 মাহ লাগিছিলে আৰু 10,20,000 হৈ হৈছিলে হিমন্ত বিশ্ব শর্মাৰ ডাঙৰীয়াৰ এটা ছবি তেখেতে হাতত লৈয়ে আহিছে গাড়ীখন আপুনি কালি উপহাৰ স্বৰূপে দিব গাড়ীখনৰ কথা কওকচোন কি মানে কেতিয়া এইখন কেতিয়া বনাবলৈ আৰম্ভ কৰিছিলে বা ইয়াৰ আগতে বনাইছিলে নেকি আপুনি আৰু এখন Lamborghini বনাইছিলোঁ প্ৰথম Lamborghini এইটো নামটো পাহৰি গৈছোঁ এইটো Lamborghini নাম হয় SC20 মডেলৰ Lamborghini যিটো আছে সেইটো বডি লুকচ আমি দিছোঁ আৰু আমাৰ বনাওঁতে 4 মাহ লাগিছে আৰু 10,20,000 আমাৰ পইচা লাগিছে আসলতে এখন কি গাড়ি মারুতির সুপকার সুপ আছিলে হয় আপনি রিমডেল রিডিজাইন করেছে কি কি বস্তু হলনি করেছে গাড়িখন গুটে বডি চাকা আর লাইট রিপ্লাই জি আছে আমার হাতর বানা বস্তু গুটে গাড়িখন আপনি এখন নিজে বানাইছে এখন নিজে গ্যারেজত বানাইছো একো মেশিন নাই হাতর প্রায় করিছো এই মানে আপুনি এতিয়া এই দৰজাবোৰ বা বডি পাৰ্টছ এই দৰজাখন এই সন্মুখৰ বনেট এইবোৰ সব আপুনি নতুনকে আমি নিজেকে বনাইছো মানে সুইফটৰ কি আছে ইঞ্জিন সুইফটৰ একল ইঞ্জিন আছে আৰু 33 ফ্লোৰটো আছে মানে আৰু মানে আইডিয়াটো কেনেকৈ আহিলে যে এনেকুৱা এখন আমি গেৰেজত লাইনত আজি 15-20 বছৰ হৈছে আৰু কামৰ বয়সটো 15-20 বছৰ হৈছে আগত ডিমাপুৰ আছিলোঁ আৰু ডিমাপুৰ পৰা আহিলোঁ ইয়াৰ পিছত আমি কৰিমগঞ্জত এখন গেৰেজ খুলিছোঁ কৰিমগঞ্জ বাংগা আৰু খোলাৰ পিছত লকডাউন লাগি গৈছিলে সেইটো সময়ত আমি এখন Lamborghini বনাইছোঁ সেইটো Lamborghini বনাৰ পিছত ভাবিলোঁ আমাৰ অসমৰ মুখ্যমন্ত্ৰী ছাৰৰ কাৰণে এখন বনাম সেইটো ভাবি পেলাই সেইটো কাটি দিছোঁ আকৌ পইচাৰ কিবা অসুবিধা আছে সেইটো কাৰণে বেলেগ গাড়ী ইউজ কৰিব পোৱা নাই নহ'লে সেইখনো আমাৰ ৰাখিবলৈ খুব ইচ্ছা আছিলে তো সেইটো গাড়ী আকৌ চেঞ্জ আৰু এবাৰ ৰি ইউজ কৰিছোঁ এখন গাড়ীত এখন Lamborghini আকৌ এবাৰ বডিটো ৰিপেয়াৰিং কৰিছোঁ আৰু পিছত সেইটো বডি Lamborghini কাটি পেলাই এইটো বডি আমি নিউ Lamborghini SC20 মডেল Lamborghini বডি লুকচ দিছোঁ Lamborghini নিচিনাকে স্পীডত যাবনে এইখন স্পীড আছে আমি চলাই আছো খুব ভাল লাগে আমাক চলাবলৈ
কিভাবে মুখ্যমন্ত্রী চলাব এখন আশা করি হেদিনখন সারে স্টার্ট দিয়ে অকমান আগলে আর পিছল গৈছে আমার খুব আমি মনত শান্তি পাইছো সারর কারণ বানাইছে আর সারে অ্যাপসেট করেছে আমি এই সারক আমি ধন্যবাদ জ্ঞাপন করছি এই গাড়ি রিমডেলিং বহুত মানুষে করে আমার দীপক ছাবারিয়ার পৰা লৈ পৰা বহু মানুষে করে আপনি কাবাক ফলো করে নেকি আমি একচুয়ালি টাটা কোম্পানি খুব বেশি ভাল পাও আর এখন ইটালিয়ান মডেল যেটো আমার অসমতো নাই ইন্ডিয়াতো নাই এটো কোম্পানি হেতু কারণে আমি ভাবিছো অসমত কিবা সুবিধা পালে ইটালিয়ান মডেলর এনেকা মডেল দি থাকিম সারে সুবিধা করে দিলে নহলে তো এটো দি নাই আর এটো দি আর নবনা নাকি নাই সুবিধা না পালে নবনাও কেলে পয়সাও তো লাগে না বহুত টাকা যায় না বহুত টাকা যায় আর আমি তো স্টিয়ারিং তো বিশেষ স্টিয়ারিং এটা হয় হ্যাঁ হয় এটো একচুয়ালি লাক্সারি যিবোর গাড়ি আছে এনেকুৱা স্টিয়ারিং থাকে তো এটো আমি বেলেগের পর আনিছো এটো অরিজিনাল কি হয় স্টিয়ারিং হয় এটো এনেকা মোটিভা কারটে ইউজ করে আচ্ছা হয় আমি স্টিয়ারিং তো মানে আপনি গিয়ার তো উপরে উঠাই আনিছে নাই গিয়ার তো সুপ্তিজি আছে আমি উপর কি গিটা চেঞ্জ করে দিছো আর কি চেঞ্জ করেছে ভিতর ভিতর সাইলেন্সার মোটিভাই করেছো আর টায়ার চেঞ্জ ডাঙ্গর টায়ার লাগাইছো মোটিভাই গাড়ি টায়ার লাগাইছো আর গোটে বডি হাটর বানা কবজা তো মানে আমি কিনি আনা নাই হাটর গ্যারেজতে বানাইছো কবজাবুর আপনি নিজে বানাইছো নিজে বানাইছো গোটে বডি নিজের হাটর আমার ভিডিও আছে আমার বানা ভিডিও আছে সো যেটা মুখ্যমন্ত্রী যেটা এখন গাড়ি চলাব আর তেখেতে যেটা এটা আরো একটা ভিডিও দিব তেটা কেনে লাগিব আমি মানে আমার একু বাখাই না মানে সারক কেনে গা ধন্যবাদ দিম আর এটু আর বাখাই না মানে আমি এনেকা খুশি আছো তো অকমান চলাম নাকি চলাক মই অঞ্জন মূর লগত আছে অঞ্জন যদি গাড়িত সোমাই আহা আমি এখন চলাই দিউ গাড়িখন ল্যাম্বরগিনি এখন চলাই দিউ নে কি কোৱা অঞ্জন আহি যোৱা ল্যাম্বরগিনি এখন রাইজত চলাই দেখুৱাই দিউ যে ভাই দৰ্জাখন লামাই দে দৰ্জাটো বাহিৰৰ লেভেলত লামাব লাগে বাহিৰৰ লেভেলত উঠাব লাগে এতিয়া টানি দিয়ক আচ্ছা বাস এয়া হৈ গ'ল মই বৰ্তমান চলাই আছো গুৱাহাটী শ্বিলং ৰাস্তাত ল্যাম্বৰগিনি SC20 মডেল বাস এইটো মডেল এটা হাই এণ্ড ল্যাম্বৰগিনি আর এইখন ল্যাম্বৰগিনিয়ে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় শিলচৰলৈ কেবিনেট মিটিংলৈ যাওঁ যোৱার পিছত এইখন ল্যাম্বৰগিনি তেখেতে টুইট কৰিছিলে এই নুৰুল হক আছে মোৰ সৈতে নুৰুল হক ডাঙৰীয়া এইখন ল্যাম্বৰগিনি 4 বছৰ বনাইছিলে 4 বছৰ সময় লাগি 4 মাহ সময় লাগিলে প্ৰায় 10.5 লাখ টকা খৰচ হৈছে এই গাড়ীখনত আপুনি যিমান বস্তু দেখিছে প্ৰায় সকলো বস্তু নুৰুল হকে নিজে বনাইছে নিজে এইবোৰ গেৰেজত বনাইছে তেখেতে এই ইয়াৰ আগতো এটা ল্যাম্বৰগিনি বনাইছিলে ডিমাপুৰত গেৰেজত চাকৰি কৰিছিলে চাকৰি কৰিছিলে আৰু তাৰ পৰাই এই কামখিনি শিকি আহি কৰিমগঞ্জত বনাইছে আৰু আজি তেখেতে এই ল্যাম্বৰগিনি গুৱাহাটীলৈ গৈ আছে কাইলৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক এই ল্যাম্বৰগিনিটো উপহার স্বরূপে তেখেতে দিব নহয় জানো এটা মূল কথাটো হল যে নুর ভাই আচ্ছা আপুনি এই সুইফটটো যেতিয়া দেখিলে আপুনি কেনেকুৱাকে অনুমান লগায় যে এই সুইফটটোক মই একেবাৰে এটা বেলেগ এটা শেপ দিব পাৰিম বেলেগ ধৰণে মই এটো বনাব পাৰিম এটো কামৰ আমাৰ খুব ভাল আইডিয়া আছে আৰু নিজে কাম কৰোঁ আপুনিতো কোনো টেকনিকেল নলেজ লোৱা নাই কতো পঢ়া শুনা ইয়াক লৈ কৰা নাই পঢ়া লেখা 5 ক্লাছ লৈকে মানে আছে বেছি নাই সৰু মান কামেই কৰি আছিলোঁ গেৰেজত আৰু এইটো ছাৰৰ কাৰণে মটিভেট কৰিছোঁ আৰু পইচা সোমালে আৰু ফিনিচিং হ'ব থাকিছিলে হ'লে পইচাৰ কাৰণে নহ'ল যি হোৱা নাই এইটোৱে আৰু ছাৰক দি আমি খুব মানে মনত ভাল লাগি আছে ছাৰে আমাৰ কাৰণে টুইটো কৰিছে সেইটো কাৰণে ছাৰক অসংখ্য ধন্যবাদ জ্ঞাপন কৰিছোঁ সারক দেওয়া পিছত কি হব গম না পাও আশা করু সারে আমার এনেকা ট্যালেন্ট কামত লাগাব সারে এটু আশা করু এটু আর
ধন্যবাদ নুৰ যে ইমানখিনি তুমি কৰিলা আজি গাড়ীখন লৈ আহিছা আৰু মোৰো এটা সৌভাগ্য পালো যে মই গাড়ীখন চলালো সো এখন গাড়ী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কালি উপহাৰ স্বৰূপে পাব আর প্রথমবার আমি নিউজ 18 ৰ দৰ্শকক দেখুৱাইছো গাড়ীখন শিলচৰৰ পৰা মানে বৰাকভেলি হৰিমগঞ্জ হাঙাৰ পৰা চলাই আহিছে আৰু আমি শিলং আৰু গুৱাহাটী ৰাস্তাৰ বৰ্তমান ৰাতি 10টা বজাত আছো আজি দিয়া নিদিয়ে কাইলৈ পুৱা তেখেতে এইটো উপহাৰ স্বৰূপে দিব মোৰ হৈতে কেমেৰা পাৰ্চন অঞ্জনৰ হৈতে মই নীলয় ভট্টাচাৰ্য নিউজ 18 অসম নৰ্থ ইষ্ট